নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। আজি শংকৰশ্ৰী চতুৰ্থী, মল মাহত হোৱা শংকৰশ্ৰী চতুৰ্থী বহুত মহত্বপূৰ্ণ দিন হয়। আজি মই এই ভিডিঅ'টিত এই মল মাহত হোৱা শংকৰশ্ৰী চতুৰ্থীৰ বিষয়ে ক'ম, শংকৰশ্ৰী চতুৰ্থী ব্ৰত কথাৰ বিষয়েও ক'ম, পূজা বিধি আৰু চন্দ্ৰোদয় শুভ মুহূৰ্তৰ বিষয়েও ক'বলৈ লৈছোঁ। এই চতুৰ্থীত কৰিবলগীয়া উপায়সমূহৰ বিষয়ে উল্লেখ কৰিম, সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধু বান্ধৱীসকল, ভগৱান গণেশে হৈছে সকলো দেৱতাৰ ভিতৰত প্ৰথম পূজ্য দেৱতা। শংকৰশ্ৰী চতুৰ্থী ভগৱান গণেশৰ বিশেষ কৃপালাভ পোৱা যায়। বিশেষ কৃপালাভ পাবলৈ অৱশ্যে প্ৰত্যেক মাহতে মনা যায়। প্ৰত্যেক মাহৰ কৃষ্ণপক্ষ আৰু শুক্লপক্ষ চতুৰ্থীৰ দিনা মনা যায়। পূৰ্ণিমাৰ পিছত যিটো চতুৰ্থী আহে সেইটো শংকৰশ্ৰী চতুৰ্থী বুলি কোৱা হয়, আৰু অমাৱস্যাৰ পিছত যিটো চতুৰ্থী আহে সেইটো চতুৰ্থীক বিনায়ক চতুৰ্থী বুলি কোৱা হয়। যিহেতু এইবাৰ মল মাহ, এই মল মাহত হোৱা শংকৰশ্ৰী চতুৰ্থীৰ দিনা পূজা উপায় আদি কৰিলে বিশেষভাৱে ফল পোৱা যায়, ভগৱান গণেশৰ বিশেষ কৃপা লাভ কৰে। ভগৱান গণেশৰ বিশেষ কৃপা লাভ কৰিলে সকলো সংকট সমস্যা আদিৰ পৰা মুক্তি পায়। সেইদিনা ব্ৰত কৰি পূজা কৰিব লাগে, সকলো ইচ্ছাই পূৰ্ণ হ'ব। আজি শংকৰশ্ৰী চতুৰ্থী তিথি আজি দুপৰীয়া 12:45 পৰা আৰম্ভ হ'ব। আকৌ কাইলৈ 5 তাৰিখ মানে 5 আগষ্টৰ ৰাতিপুৱা 9:39 পূজাৰ সময় হৈছে দুপৰীয়া 10:45 পৰা আকৌ আবেলি 3:52 থাকিব। ৰাতি চন্দ্ৰক যদি জল অৰ্পণ কৰে 9:20 পিছত কৰিব পাৰে। ভগৱান গণেশ বল আৰু বুদ্ধি দেৱতা বুলিয়ে মনা যায়। ভক্তৰ সকলো বাধা বিপদ আদিৰ পৰা মুক্তি দিয়ে, ভক্তৰ মনোকামনা পূৰ্ণ কৰে। সেইদিনা ব্ৰত ৰাখি এই উপায়সমূহ কৰিলে সকলো মনোকামনা আপোনাৰ পূৰ্ণ হ'ব। সেয়েহে পূজা কৰিব সেইদিনা। সেইদিনা পুৱা গা পা ধুই ভগৱান গণেশক পূজা আৰম্ভ কৰিব। ভগৱান গণেশক মূৰ্তি বা ফটো ফুল দিব, মালাও পিন্ধাব, ধূপ চাকি জ্বলাব, তামৰ পাত্ৰ পানীও ল'ব, প্ৰসাদ দিব, বুট মগু কল নাৰিকল আদি ৰাখিব। সাধ্য অনুসাৰি আপোনালোকে সকলো দিব পাৰে, মুদ্ৰকো দিব পাৰে, লাডু দিব পাৰে, কিন্তু দুবৰিবন দিবলৈ নাপাহৰিব, দুবৰিবন গণেশৰ বৰ প্ৰিয়। যদি আপুনি ব্ৰত পালন কৰিব পাৰে তেনেহ'লেতো অধিক ভাল, খুব ভাল। আৰু এই ব্ৰত পালন কৰিলে কি কৰিব, সন্ধ্যা চন্দ্ৰ ওলোৱাৰ আগতেই ব্ৰত কথা শুনিব লাগিব। আপোনালোকে ৰাতিপুৱা গা পা ধুই পূজা কৰিলে, ব্ৰত পালন কৰিলে সংকল্প ল'ব, তাৰপিছত সন্ধ্যা চন্দ্ৰ ওলোৱাৰ আগতেই ভগৱান গণেশক পূজা কৰিব আৰু শংকৰশ্ৰী ব্ৰত কথা শুনিব লাগে। পাঠ কৰিব পাৰিলে খুব ভাল, নহ'লে শুনিব, মোবাইল অন কৰি শুনিব পাৰে। মই কৈছোঁ শংকৰশ্ৰী ব্ৰত কথা। যেতিয়া ভগৱান বিষ্ণুৰ লগত মা লক্ষীৰ বিবাহ হৈছিল তেতিয়া সকলো দেৱ দেৱতাক নিমন্ত্ৰণ কৰিছিল, কিন্তু ভগৱান গণেশক নিমন্ত্ৰণ নকৰিলে। ইফালে ভগৱান বিষ্ণুৰ দৰা হৈ কন্যা আনিবলৈ যাবৰ সময় হৈ গৈছে, সকলো দেৱতাই বিবাহত যোগ দিছে, কিন্তু ভগৱান গণেশক দেখা নাপায়। নিজৰ মাজতে আলোচনা কৰিলে সকলোৱে দেৱতাই, গণেশক বিবাহলৈ নিমন্ত্ৰণ কৰা নাই নেকি, নহ'লে কিয় অহা নাই, নাই এনেহে অহা নাই। বেছি সময় আলোচনা নকৰি ভগৱান বিষ্ণুক সুধিলেগৈ। ভগৱান বিষ্ণুৱে যে গণেশ বাবাক বিবাহলৈ নিমন্ত্ৰণ কৰা হোৱা নাই নেকি, নাই। তেতিয়া বিষ্ণুৱে কৈছিল, মই গণেশৰ পিতা মহাদেৱক নিমন্ত্ৰণ কৰিছোঁ, পিতাৰ লগত পুত্ৰ আহিব পাৰিলেহেঁতেন, বেলেগে নিমন্ত্ৰণ কৰিবলৈ কোনো আৱশ্যকতা নাই। দ্বিতীয়তে 50 কিলো মগু, 50 কিলো চাউল, 50 কিলো ঘি, 50 কিলো লাড়ু, 50 কিলো ফল ইত্যাদি ইত্যাদি গোটেই দিনটোৱে লাগিয়ে থাকিব। যদি গণেশ বাবা নাহে একো নহয়, কিয়নো আনৰ ঘৰত ইমানকৈ খোৱাটো ভালো নেদেখি। তেতিয়া তাৰে কোনোবা এজনে ক'লে, যদি গণেশ বাবা আহিও যায় তেনেহ'লে গণেশক দুৱাৰখীয়া কৰি থ'ব লাগিব। গণেশ আমি ক'ব লাগিব যে গণেশে মুচক অৰ্থাৎ নিগনিৰ ওপৰত বহি লাহে লাহে যাব লাগিব, দয়াৰ পাতি বহুত আগবাঢ়ি যাব আৰু তুমি পিছতে ৰৈ যাবা, সেয়েহে ঘৰৰ ৰক্ষা কৰি থ'ব লাগিব, ৰক্ষা কৰিয়ে থাকা। এই উপায় সকলোৱে ভগৱান বিষ্ণুৰ ওচৰত, ভগৱান বিষ্ণুৰ লগতো বহুতে ভাল পালে এই উপায়টো শুনি।
তেতিয়া কি কইলে ভগবান বিষ্ণু অনুমতি দিলে ইতিমধ্যে গণেশ বাবাও আহি পালে হি বিবাহস্থলীত উপস্থিত হল সকলোৱে বুজাই বহাই ভগবান বাবাক গণেশক ঘৰৰ ৰক্ষা কৰি থৈ সকলো দৰাৰ লগত যাবলৈ সাজু হল ইফালে নাৰদ মুনি আহিল আহি দেখিলে গণেশ বাবা দুৱাৰ মুখত দেখোন বহি আছে দৰাৰ লগত যাবলৈ সাজু হোৱা নাই আৰু ওচৰলৈ আহিল নাৰদ ওচৰলৈ আহিল আৰু দুৱাৰ মুখত বহি থকাৰ কাৰণ সুধিলে তেতিয়া ভগৱান গণেশে সকলো কলে আৰু কলে মোক ভগৱান বিষ্ণুৱে অপমান কৰিছে তেতিয়া নাৰদে এটা উপায় দিলে যে আপোনাৰ মূষক সেনা অৰ্থাৎ নিগনি সেনাবাহিনীক আগতেই পঠিয়াই দিয়া আৰু নিগনিবোৰ ৰাস্তাটো খান্দি পেলাবলৈ দিয়া যেনিয়ে তেনিয়ে খান্দিব আৰু যেতিয়া ভগৱান বিষ্ণু বাহন ৰাস্তাইদি গৈ যাব যাব তেতিয়া চকা লাগি ধৰিব তেতিয়া আপোনাৰ সন্মানপূৰ্বকভাৱে মাতিবলৈ বাধ্য হ'ব কথামতেই কাম ভগৱান গণেশে সকলো মূষকৰ ল'ৰালৈকে পঠিয়াই দিলে আৰু ৰাস্তাটো খান্দি পেলালেগৈ ইফালে দৰা গৈ আছে আৰু খান্দি থোৱা গাঁতবোৰৰ ৰথৰ চকা লাগি ধৰিলে বহুত চেষ্টা কৰিও ৰথৰ চকা উলিয়াব নোৱাৰিলে সকলো চিন্তাত পৰিল তেতিয়া নাৰদ মুনিয়ে ক'লে আপোনালোকে ভগৱান গণেশ বাবাক অপমান কৰি ভাল কাম নকৰিলে যদি তেওঁক সন্মানপূৰ্বক ইয়ালৈ লৈ অহা হয় তেনেহ'লে সকলো ঠিক হৈ যাব এই সংকটৰ পৰা মুক্তি পাব আৰু তেতিয়াই মহাদেৱে নন্দীক পঠিয়াই দিলে নন্দীয়ে ভগৱান গণেশক লৈ আহিলে আৰু তেতিয়া সকলোৱে আদৰ সন্মানেৰে আৰু ভক্তিয়ে ভগৱান গণেশক পূজা কৰিলে তেতিয়াহে ৰথৰ চকা উলিয়াব পাৰিলে কিন্তু উলিয়াবতো পাৰিলে হয় কিন্তু ৰথৰ চকা ভাগি গ'ল তেতিয়া ৰথৰ চকা ভাল কৰিবলৈ মিস্ত্ৰীৰ প্ৰয়োজন হ'ল ওচৰতে এজন মানুহে খেতি পথাৰতে কাম কৰি আছিল তেওঁকে মাতি পঠিয়ালে তেওঁ এজন মিস্ত্ৰীয়ে আছিল চকাটো ঠিক কৰি দিবলৈ ক'লে তেতিয়া মানুহজনে ভগৱান গণেশৰ নাম ল'লে আৰু মনে মনে গণেশৰ মন্ত্ৰও গালে তাৰপিছত কাম আৰম্ভ কৰিলে চকুৰ প্ৰচাৰতে ৰথৰ চকা ঠিক কৰি দিলে আৰু ক'লে হে দেৱগণ যিকোনো কাম কৰাৰ আগতে ভগৱান গণেশৰ নাম ল'ব লাগে আপোনালোকেতো শুভ কাম কৰিছে আপোনালোকে সৰ্বপ্ৰথমে ভগৱান গণেশৰ পূজা নকৰিলে সেয়েহে আপোনালোকে এনে বিলাই হ'ল মইতো অজ্ঞানী মূৰ্খ তথাপিও ভগৱান গণেশক পূজা কৰিহে মই সকলো কাম কৰোঁ কিন্তু আপোনালোকতো দেৱতা হয় তথাপিও ভগৱান গণেশক কেনেকৈ পাহৰিলে আৰু তেতিয়াই সকলো দেৱগণে ভগৱান গণেশক ক্ষমা খুজিলে আৰু পূজা কৰিলে ভগৱান গণেশেও আশীৰ্বাদ দিলে তেওঁৰ আশীৰ্বাদতে সকলো শুভ কাৰ্য সম্পন্ন হ'ল সেইদিনাৰ পৰাই সেইদিনা ব্ৰত কৰি ভগৱান গণেশক পূজা কৰিব লাগে সেইদিনা ব্ৰত কথা শুনিব লাগে সেয়েহে সকলো মনোকামনা পূৰ্ণ হ'ব মনা যায় সেইদিনা পূজা কৰিলে মনুষ্যৰ সকলো সংকটৰ পৰা মুক্তি পায় আৰু ৰাতিপুৱাই যদি আপোনালোকে উপায়ো কৰে তেতিয়াও এই উপায়খিনি যদি কৰে পূজা কৰি তেতিয়াও আৰ্থিক উন্নতিৰ লগতে মনোকামনা পূৰ্ণ হয় এই কাম সদায় কৰাটো ভাল বিশেষকৈ সেইদিনা এই কাম নিশ্চয় কৰিব আপোনাৰ দৰিদ্ৰতা আঁতৰি যাব আপুনি পুৱা সূৰ্য দেৱতাক জল অৰ্পণ কৰিব নিশ্চয়টো কৰে জল অৰ্পণ কৰোঁতে এই ফাঁকি মন্ত্ৰ গায় নে নাগায় যদি নাগায় এতিয়াৰ পৰা নিশ্চয় গাব এটা তামৰ পাত্ৰত পানী লৈ তাত দুপাহ ৰঙা ফুল সদায় দিব গণেশ সংকষ্টীৰ দিনা দিবই তাৰপিছতে গণেশ ভগৱান সূৰ্যক জল অৰ্পণ কৰিব ওম সূৰ্য দেৱতাই নম এই মন্ত্ৰপাকি অৱশ্যেই গাব গতিকে বন্ধু বান্ধৱীসকল আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত কৰিছে আজিলৈ আহিছোঁ পুনৰ আহিম নমস্কাৰ।